মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক আজি বিজ্ঞান অধ্যায়টোৰ খাদ্যৰ উপাদানৰ বিষয়ে আলোচনা কৰিম তোমালোকে এইটো ভালদৰে লক্ষ্য কৰিবা ইয়াত খালী ঠাইবিলাক আমি সম্পূৰ্ণৰূপে পূৰণ কৰিম একদম সহজ পদ্ধতিত পূৰণ কৰিম তোমালোকে অকল চাই থকা ইয়াত কি কোৱা হৈছে পূৰ্বৰ জ্ঞানৰ কথা কোৱা হৈছে আমি বিভিন্ন ধৰণৰ খাদ্য খাওঁ আমাৰ দেশত ভাৰতবৰ্ষৰ বিভিন্ন অঞ্চলত মানুহৰ বিভিন্ন অঞ্চলৰ মানুহৰ খাদ্যভাগ ভিন ভিন আমাৰ দেশত আমাৰ দেশৰ মানুহক কেনেধৰণৰ খাদ্যৰ প্ৰতি আকৰ্ষিত জ্যেষ্ঠ লোক এজনক সোধা আৰু তেওঁৰ পৰা কথাখিনি জানিবলৈ এই বিষয়ে তলত লিখা আমাৰ দেশ বুলিলে কি বুজিব পাৰি আমাৰ দেশ বুলিলে ভাৰতবৰ্ষ গতিকে এই ভাৰতবৰ্ষত কিহৰ বিষয়ে আমি কোন কোন ৰাজ্যত কি কি খাদ্য খাওঁ সেই বিষয়ে আলোচনা কৰিম তোমালোকে ভিডিঅ'টো চাই থাকা ক নম্বৰত তোমালোকে চাই লোৱা বহীত মই লিখিছোঁ আমাৰ দেশত প্ৰধান খাদ্য হ'ল ভাত ভাতৰ সলনি কিছুমানে ৰুটিও খায় ঘ নম্বৰত লিখিবা অসমত ভাত দাইল মাছ মাংস কণী সেউজীয়া শাক পাচলি খায় ঘ নম্বৰত লিখিবা পশ্চিমবংগত ভাত দাইল ইয়াৰ উপৰিও মাছ আঞ্জা প্ৰিয় খাদ্য তাৰপিছত ঘ নম্বৰত লিখিবা বিহাৰত প্ৰধানকৈ ৰুটি খায় পাঞ্জাৱত লিখিবা মাকৈ ৰুটি ৰজমাহ আঞ্জা আদি খায় গতিকে এনেকুৱা ধৰণৰ তোমালোকে লিখিবা ক্ৰিয়াকলাপটোত কৈছে খালী ঠাই পূৰ কৰা ইয়াত তুমি লক্ষ্য কৰিবা শক্তিদায়ক খাদ্য হ'ব স্নেহ পদাৰ্থ স্নেহ পদাৰ্থ এইটো চিনে পদাৰ্থ লিখি ল'বা এইটো ক'ত আছে এই চিনে পদাৰ্থটোত এইটো তুমি ইয়াত লিখিবা চিনে পদাৰ্থ লিখি ল'লা তাৰপিছত লিখিবা কাৰ্বহাইড্ৰেট কাৰ্বহাইড্ৰেটো আছে কাৰ্বহাইড্ৰেট লিখি ল'বা তাৰপিছত হৰি বৰ্ধক মানে হৰিৰটো বৃদ্ধি বিকাশত হয় বেছিভাগ গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰে এই প্ৰটিন প্ৰটিনটো লিখিবা ক্ৰিয়াকলাপটোত কৈছে তলত দিয়াবোৰৰ পৰা শুদ্ধ উত্তৰটো বাছি ওলোৱা কাৰ্বহাইড্ৰেট বেছিকৈ থকা খাদ্যবোৰ হ'ল ইয়াত চাই লোৱা আলু মাকৈ ঘেঁহু কুঁহিয়াৰ মাছ মাংস এইবিলাক আছে শাক পাচলি আছে গতিকে ইয়াত বেছিভাগ কাৰ্বহাইড্ৰেট থাকে আলু মাকৈ আৰু ঘেহু কুঁহিয়াৰত ইয়াত কাৰ্বহাইড্ৰেটৰ পৰিমাণ যথেষ্ট বেছি তাৰপিছত আমি কৰিম দুই নম্বৰটো দুই নম্বৰটো চাই লোৱা বেছিকৈ প্ৰটিন থকা খাদ্যবোৰ হ'ল আম অমিতা হুমথিৰে কল আলু ভাত এইবিলাকো নহ'ব ইয়াত লিখিব লাগিব বুট তাৰপিছত লিখিবা মগু দাইল চয়াবিন বুট মগু দাইল চয়াবিন এই ঘ নম্বৰটো লিখি এইটো ৰাইটচিন দি দিবা তাৰপিছত লিখিবা যে আমাৰ আমাক ৰোগৰ পৰা ৰক্ষা কৰা পৰিপোষক হ'ল এইটো হ'ব ভিটামিন আৰু খনিজ লৱণ এতিয়া ক্ৰিয়াকলাপ থ্ৰীত কৈছে আমাৰ খাদ্যত থকা প্ৰধান পৰিপোষকবোৰ হওক কাৰ্বহাইড্ৰেট তাৰপিছত আছে প্ৰটিন স্নেহ পদাৰ্থ ভিটামিন খনিজ লৱণ এনেকুৱা ধৰণৰ তোমালোকে লিখি ল'বা একদম ইজিভাৱে দিয়া আছে লিখি ল'বা ইয়াত ক্ৰিয়াকলাপ চাৰিত কৈছে ক স্তম্ভৰ লগত খম্ভ মিলোৱা এইটো আমি মিলাম তোমালোকে চাই লোৱা শেত সাৰ মানে আগতীয়াকৈ মিলাই লৈছোঁ শেতো সাৰৰ লগত কি থাকিব আলু প্ৰটিন লগত মাহ থাকিব স্নেহ পদাৰ্থৰ লগত মাখন চেনীৰ লগত কি থাকিব গ্লুক'জ খনিজ লৱনৰ লগত থাকিব কেলচিয়াম তাৰপিছত ক্ৰিয়াকলাপ পাছত আছে এজন মানুহৰ এজন মানুহে খোৱা আহাৰত কোনবিধ উপাদানৰ অভাৱৰ বাবে তলত দিয়া তলত উল্লেখ কৰা সমস্যাবোৰ দেখা দিয়ে কৈছে এজন মানুহে খোৱা আহাৰত কোনবিধ উপাদানৰ বাবে তলৰ উল্লেখ কৰা সমস্যাবোৰ দেখা দিয়ে সেয়া তোমাৰ কিতাপৰ পৰা উল্লেখ কৰা ইয়াত তোমালোকে লিখিবা ক নম্বৰত মানুহৰ ইয়াত কোৱা হৈছে ক নম্বৰত যে মানুহ এজন স্কাৰ্বি ৰোগত ভুগিছে তেওঁৰ ভিটামিন চিৰ অভাৱত স্কাৰ্বি ৰোগ হয় ভিটামিন চি অবাবত এইটো কিন্তু মনত ৰাখিবা ভিটামিন চিৰ অবাবত স্কাৰ্বি ৰোগ হয় ভিটামিন এৰ অভাৱত হয় মানুহৰ দৃষ্টিশক্তি কমি যায় কুকুৰীকণা কয় এইটো ভিটামিন এ লিখিবা গোৱা নম্বৰত লিখিবা মানুহৰ ৰক্তহীনতাত ভুগিছে ল' এফ ই আইৰণ বা ল' এইটো এনেকুৱা ধৰণৰ লিখি তোমালোকে ইয়াত লক্ষ্য কৰিলে দেখা পাবা শব্দ শৃংখল ইয়াত কেনেকৈ লিখিছোঁ এইটো একদম ইজি চাই লোৱা এটা মূৰ লৈ এটা মূৰলৈ পৰা আনটো মূৰলৈ মানে এটা মূৰৰ পৰা ইয়াৰ পৰা আৰম্ভ কৰি এই মূৰলৈ মানে এটা মূৰৰ পৰা আনটো মূৰলৈ ইয়াত কৈছে তেলীয়া দাগ লাগ তে তেলীয়া দাগ লাগিলে খাদ্যবস্তু কি থকা বুজায় তেলীয়া দাগ লাগিলে খাদ্যবস্তুত স্নেহ পদাৰ্থ বুজায় তাৰপিছত এক নম্বৰত কোৱা হৈছে এক নম্বৰ এনেকুৱা ধৰণৰ দুই নম্বৰত কি কৈছে কাৰ্বহাইড্ৰেট আৰু স্নেহ পদাৰ্থক আৰু কি বুলি জনা যায় ইয়াত দুই নম্বৰত কোৱা হৈছে ইয়াত দুই লিখা আছে দুই লেখাত দুই নম্বৰত কোৱা হয়

হ ৰয় কৰ্ক তাৰপিছত ৰটেকেৰাৰ ৰা শৰ্কৰা চাৰি নম্বৰত হ'ব শৰ্কৰা পাঁচ নম্বৰত কোৱা হৈছে পাঁচ নম্বৰত খাদ্যত থকা উপাদান খাদ্যত থকা উপাদান হ'ব পৰি পোষক পৰি পোষক এনেকুৱা ধৰণৰ বানাম কৰি কৰি পৰিবা লিখিবা হৈ যাব একদম ইজিলি এনেকুৱা ইয়াৰ মাজত তোমালোকে ভালে মাৰ্ক পাই যাবা ইয়াৰ পৰা ভালকৈ গুৰুত্ব দিবা ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ কৰি দিবা তোমাৰ বন্ধু বান্ধৱীসকলক জনাই দিবা এই ভিডিঅ'টো যাতে তেওঁলোকে চায়